সাউতে সাউতে এটা বছৰে মেলানি লাগিব উপক্রম হল আৰু নৱবৰ্ষৰ প্ৰাৰ্থনা তেতিয়া ৰাজ্যৰ বনভোজস্থলী সময়ত আনন্দৰ বন্যা বনভোজ যাত্ৰী ভিৰ কৰিছে আৰু মই বৰ্তমান কৈছোঁ উত্তৰ গুৱাহাটী দুৰ্গেশ্বৰী বনভোজস্থলীত আৰু আজি এনে বনভোজস্থলীৰ লোকাৰ্থ পৰিৱেশ আৰু আজি কিন্তু এটা বিশেষ দৃশ্য পৰিলক্ষিত হৈছে এয়া হৈছে উত্তৰ গুৱাহাটীত এইসকল ই ৰিক্সাই তেওঁলোকে বনভোজৰ বাবে আজি সকলোবলৈ ওলোৱা হৈছে আৰু তেওঁলোকৰ বহুমূলীয়া সময় আজি মাহৰি তেওঁলোকে কেৱল আনন্দ কৰিবলৈ ওলোৱা হৈছে আৰু অলেক ই ৰিক্সা এনেদৰে চালকসকল সমাগত হৈছে আৰু তেওঁলোকে বনভোজৰ আনন্দ লৈছে আৰু এইসকল বনভোজ যাত্ৰী আচলতে আহিছে মান্ধাকাটাৰ বজাৰৰ পৰা আৰু তেওঁলোকৰ মাজত আজি আনন্দ উৎসৱমুখৰ পৰিৱেশ আনন্দ পায়খানা উৎসাহ দেখা গৈছে যিহেতু তেওঁলোকে সদায় ব্যস্ত হৈ থাকে আৰু তাৰ মাজতে আজি সময় অলপ উলিয়াই লৈ সকলোৱে লগে ভাগে এসাঁজ খাই আনন্দ আচলতে সকলোৰে মাজত বিলাবলৈ আহিছে আৰু এই সুন্দৰ দৃশ্য কোনে কোনে নিজৰ দৰ্শক দেখুৱাইছে আনন্দ লাগিছে বহুত ভাল লাগিছে মৰমলৈ আহিছো বিৰাট সুন্দৰ অলীয়া পৰিৱেশ আৰু আজি বনভোজ খাই আমাৰ বিৰাট ভাল লাগিছে আৰু আপোনাৰ আমি আকৌ আহিব চেষ্টা কৰিম আপোনালোকৰ সময় খুব কম তাৰ মাজতে সময় লৈছে আমি বহুত সময় কম আমি তাৰ মাজতে আহিছো গতিকে আপোনাৰ আহাল জানুৱাৰীৰ কিন্তু আকৌ সুন্দৰ এটা কামনা হয় তাৰ বাবে ধন্যবাদ মালিবাৰীৰ পৰা আহিছো আমি পুৰণি বছৰটো কেনেকে পাৰ কৰিলে আমি ভালে ভালে কৈছে ভালে ভালে মজা হৈছে ধুনীয়া আহি গৈছে বুলি আহি গৈছে আনন্দ আনন্দ আমি বজাৰৰ পৰা আহিছো আজি খ্ৰীষ্টমাছ ডে বুলি খাবলৈ অলপ আনন্দ কৰিছো সঁচাকৈ এইসকল ই ৰিক্সা চালক আৰু তেওঁলোকৰ এটা মন আছে তেওঁলোকৰ এটা জীৱন আছে আৰু এটা নতুন বছৰ প্ৰাক্ষণত তেওঁলোকেও এনেদৰে ঋগেশ্বৰী বনভোজস্থলীত নাচি বাগি গান গাই একাত্ম হৈছে প্ৰকৃতিৰ সৈতে আৰু তেওঁলোকে এই নতুন বছৰটো যাতে নতুন উদ্যমেৰে আগবাঢ়িব পাৰে তাৰে বাবে সকলোৱে ঐক্যবদ্ধ হৈছে আৰু লগে ভাগে এসাঁজ খাই নতুন বছৰটো যাবলৈ তেওঁলোকে সকলোৱে টঙালি বান্ধিছে